জন্মতে কিবা কুফা লাগি আহিছে কইছ নহয় অ মোৰ আকো কি হল হবলে কিটো আছে বিয়াখন হয় নে নহয় ঠিক নাই দিয়া কি ও বিয়া কোন হোৱাৰ কথা উলাইছে নেকি ওমা কিয় হেজনী গলকে নেকি সন্ধ্যাও কৰবালে পলাই গুছি গল থাকে কাৰবাৰ লগত নহয় ও দেখিছানে বাৰু মানুহৰ ভাগ্যৰ চকৰি উজে এনেকে ঘূৰে ফাইলটো হেৰাই মোক গুৰমাৰি গংগাতে পেলালে কি আপোনাৰে যদি যায় মোৰ আৰু কত থাকিব জানো কব নোৱাৰো অহাৰ লগে লগে আপোনাক দত্ত চাৰে হাজিৰ হবলৈ কৈছে বলক ছাৰ মোৰ চাকৰিটো হ'ব তাৰ ব্যৱস্থাটো মই কৰিম মানে মই বজাৰৰ কথা একো চিন্তাই কৰা নাই অৱশ্যে মই মুণ্ডাক কৈছো মুণ্ডাই দিব কপা দিব সি চাকৰিত সোমাইছেহে চব খৰচ আমিয়ে কৰিছো অ বৰা ভালে আছেনে ভাগ্যৰ কথা বুলিয়ে কব পাৰি কাৰণ ফাইলটো যিজন মানুহৰ হাতত পৰিলেগৈ সেইটো ভাগ্যৰ কথা কোনবা কেইজন পি কে চৌধুৰী এজন ভাল সংগীতজ্ঞ বুজিছে বৰা তেখেতক আগতে মই কেইবাবাৰো পাইছোঁ মাজতে যোগাযোগ নাছিল কিন্তু এই ফাইলটোৱে পুনৰ যোগাযোগ কৰি দিলে তেওঁ এটা মিউজিক ষ্টুডিঅ' খুলিছে তাতে মিউজিচিয়ানৰ কাম এটা দিছে কি চাকৰি হ'ল চাকৰি ঠিক নহয় চলি থাকিব পাৰিম আৰু ভোকত নমৰো তেতিয়াহ'লে আৰু গুৱাহাটী এৰি যোৱা নহ'ব সদ্যহতে এওঁ গাঁৱলৈ যাবগৈ গতিকে কালিলৈ থৈ আহিম বুলি ভাবিছোঁ এই ষ্টুডিঅ'তে ৰুম কেইটামান বনাইছে নহয় তাৰে এটাত থাকিম বুলি ভাবিছোঁ তাৰমানে কাকতি ভাড়াঘৰ এৰিব বুজিছে ভাড়াঘৰ বোলা বস্তুটোৱেই তেনেকুৱা কোনো স্থায়ী নহয় সকলো অস্থায়ী এই পৃথিৱীখনৰ দৰে ইয়াতনো কোন স্থায়ী এৰা ইয়াতে ভাড়াঘৰৰ পৰা যেনিবা নিজে গৈছো কিন্তু এই পৃথিৱীৰ ভাড়াঘৰৰ মালিকে সময় হ'লে নিজেই পঠিয়াই দিয়ে বৰা আপোনালোকৰ সহায় কিন্তু সদায় মনত থাকিব কিনো তেজমগহৰ সম্পৰ্কটো আছে তথাপিতো নিজৰ আপোন মানুহ বুলি যি সহায় কৰিলে কি বুলি যে কৃতজ্ঞতা জনাম আপোনালোকক হেৰি কৃতজ্ঞতা জনাবলৈ বহুত সময় পাব সদ্যহতেতো গুৱাহাটীতে থাকিব এদিন ৰাতি যোগাৰ এটা কৰক উদৰ পূৰাই খাম ডিঙিলৈকে খাম বুজিছে নহয় হ'ব দিয়ক এতিয়া যাওক এৰা মানুহৰ ভাল হ'লে ভাল লাগে এই মধুৰং নে মধুসুলেং নে সময়তে কি বুলি কয় জানো লাগিছে মোক কিন্তু বৰ খুৱাব এই বস্তুবোৰ খেলি মেলি নকৰিবি দেই আকৌ জাপি পেলাই ভৰাবলে মানুহ নাই আৰু বুজিছ নাই মহাৰে একদম হিয়া উজাৰি দুহাত খুলি খৰচ কৰিছে মানুহে জোৰোণ দেখি কব লাগিব বুজিছ বাহ ছোৱালীৰো কি ভাগ্য দেই জানো পাই ইমানবোৰ নিদিয়াহেঁতেনো হ'লহেঁতেন ছোৱালীজনী পাই দেখিবলৈ কেনেকুৱা বৰ এটা ধুনীয়া নহয় কিন্তু বৰ বেছি শকতো নহয় বৰ বেছি ক্ষীণো নহয় একেবাৰে জোখৰ বুজিছ মা মা আৰে তাইৰ বস্তুবোৰ এদি তোমালোকে যে মেলা পাতিছা ন নহয় অ বোলকমান জাপি থওঁ এইবোৰ তেনেকে ভৰাই থলো নহয় তই গম পাইছ নাই ঠিক নাই বুজিছ পৰহিলৈ জোৰোণ দিবলৈ যাবই লাগে নেকি কি কোৱা বঢ়িয়া কি বঢ়িয়া আমাৰ মাহঁতচোন আহিবই নোৱাৰিব এনেকে বিয়া পাতে নেকি কোনোবা নাহিলে নাই আৰু এতিয়া মই ৰৈ থাকিব নোৱাৰো নহয় হ'ব দৰাটো আৰু কইনাজনী হ'লেই হ'ব বাকীবোৰ নালাগে কি ক'লি তাৰমানে আমাৰ মাক বাপেকহালকো তোক নালাগে নহয় নহয় তোমালোক থাকিবা আৰু দুই এটা মানুহ নহ'লেও বেয়া লাগিব নহয় উমা এইটো যে কালাৰ আৰু দেই ইচ সন্ধ্যাই যেতিয়া ৰণীখন এনেকে লৈ থাকিব কেনেকুৱা মজা লাগিব ভাবা না তুমি মাহী এইবোৰ কাপোৰে কিন্তু মুখে ধুনীয়া দেখিব ছোৱালীজনী অকমান শকত হব লাগে আকৌ কি হল
এ ছোৱালীজনী অকণমান শকত হলেহে এইবোৰ কাপোৰ পিন্ধিলে ধুনীয়া দেখে। কিন্তু মই কৈ দিছো অৱশ্যে ঢোলটোৰ দৰে নহলেও হব। আচ্ছা মা, এই কাপোৰবোৰ যে এনেকে উলিয়াই থৈছা, এখন তলত থৈ দিয়াচোন, তলত থৈ দে, তলত থৈ দিয়া, ইস্ত্ৰী চিস্ত্ৰী ভাঙিব, লেতেৰা হাতে চুব নিদিবা মানুহবোৰক, এনেই লেতেৰা হৈ যাব নাই এইবিলাক। আৰু এইবিলাক এনেকে যে থৈছা মা, অলপ মাৰি মেলি লক কৰি থোৱা, কেনেবাকে চোৰৰ যদি চকু পৰিব হয় নহয়। হল আৰু লোৱা। হব, মই জানো মোক শিকাব নালাগে, বাহিৰত কিবা কাম আছে যদি কৰগে যা, যা ইয়াৰ পৰা। হব আহিছো। ঐ মা, বস্তুবিলাক অলপ মন দিয়া দেই, মই কলো কিন্তু আল্টিমেটলি এইবিলাক মোৰ সন্ধ্যাৰ হয়তো। নিলজ্জ কৰবাৰ, বৰ নিলাজ বিচনে। আচ্ছা তই এটা কাম কৰচোন, এইবোৰ জাপে জাপে ধুনীয়াকৈ জাপচোন, এইবিলাক সামৰি থচোন দেই। এইজনী ইয়াত বিয়াৰ কাম কৰিবলৈ আহিছে নে মোবাইল পিটিকি থাকিবলৈ আহিছে, এইবোৰ আহি পেলাই মানে মোৰহে কাম বঢ়াইছেহি। কলিতা, ও কলিতা, ও আছেনে? আপনি বিয়ার খবর করবো আছে, বিয়ার দিন বহুত দিন আছে। আর একটা কথা হে বরাদা, এইবার যদি মুনুর বিয়া খান হব মোর সন্দেহ। কি কথা কয় হে, বিয়া হওয়া তো খাটাং, কিন্তু কেতিয়া কেনেকৈ হ'ব সেইটোহে ঠিক হোৱা নাই। মোৰ মতে দুই তিনিদিনৰ ভিতৰতে বিয়াখন হ'ব লাগে। দুই তিনিদিনত? মই কথাটো বুজি নাপালো। নহয় হে, ছোৱালীৰ বাপেকৰ প্ৰেছাৰ ষ্ট্ৰোক, কণ্ডিশ্যন একদম ছিৰিয়াছ, বিয়াৰ তাৰিখলৈ ৰৈ থাকিব নোৱাৰে। তাৰ মানে কি বিয়া নহ'ব নেকি? হোৱাটো হ'ব, কিন্তু খুব ধুমধামেৰে নহ'ব, হয়তো ছোৱালী গুৱাহাটীলৈ আনিও বিয়া দিব পাৰে। অ', তাৰ মানে কি আমি দৰাৰ লগত যাব নোৱাৰিম নেকি? সেইটো হ'লে কথাটো বৰ ভয় হ'ব হে, ছোৱালী দাদাক মই প্ৰমিচ কৰি থৈছোঁ হে, গোটাই ৰাতিটো মই তেওঁক লগ দিম, এটোৰ কথা আছেতো। বেচাৰেটো মোৰ মনত দুখ পাব হে। তাকেহে, মই বুজিছেনে, ছোৱালীৰ মাকক কথা দি থৈ আহিছো, বোলো বিয়াৰ দিনা লগ পাম দিয়ক। বৰ বেয়া কথা হ'ল বুজিছেনে। অৱশ্যে কাকতি তালৈ যোৱা বুলি শুনিছো, তাত গৈ কথা বতৰাবোৰ পাতিব। মই কিন্তু কৈ দিছো, বিয়া আজিয়ে হওক বা কালিয়েই হওক, সেইটো ডাঙৰ কথা নহয়, ছোৱালী কিন্তু এলেংমৰাৰ পৰা আনিব লাগিব। ঠিক কথা কৈছি, আমাৰো এটা প্লেন আছেতো, আৰু বা যোৱা সুবিধা কেতিয়া পাওঁ। অ বৰাদা, দুই এদিনটো বিয়া পাতিলে কিন্তু কাকতিদাৰ বহুত অসুবিধা হ'ব হে, মানুহ মাতবে আছে, ঘৰত ৰং চং কৰবে আছে, পেণ্ডেল, কাৰিকৰ, কিমান কাম আছে আপুনি চাকচোন। আহা, ইয়াত সেইবোৰ কৰিবলৈ ক'ত সময় আছে হে, সকলো হোটেলতে কৰিবলৈ কৈছোঁ, অৰ্ডাৰ দিলেই হ'ল, কাকতিয়ানী আহি খবৰ কৰিবলৈ কৈছিল, সেইকাৰণে আহিছিলোঁ। এতিয়া আৰু চিঞৰ বাখৰ কৰি দৰ্জা নখোলাওঁ, কাইলৈ ৰাতিপুৱা আহিম, আৰু কাকতিক ফোন কৰি মই খবৰবোৰ লৈ আছোঁ নহয়। বাৰু আহোঁ দিয়ক। অ, হেৰি নহয়, চুকে কোনে ক'ৰবাত বাহি বস্তু আছে নেকি? আছে, নাই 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 নাই, মই কিলাখন খোৱা বাদ দিলোঁ নহয়, কেতিয়াবা বাদ দিলোঁ। বাদ দিলে নেকি? ভালেই কৰিছে, মই পালে খাওঁ, কিন্তু আজিকালি মই কিনি নাখাওঁ। বাৰু আহোঁ দিয়ক। চাক চাক চাক, বাপৰে বাপ, মই যি ইয়াতে বজাৰখন নাপাতিলোঁ, যদি ইয়াতে বজাৰখন পাতিলোঁ হয় কোৱা তাত তোৰ আধা গুচি গেলা হয়, মই সেইগিলাখান বাদ দিম। এই কলিতা পুলিচৰ নাম আছে টাকি মাষ্টাৰ বুলি কথা ক'ব আছে। মই দীপক আকৌ। নহয় নহয় নহয়, তই দীপক ফটুৱা তই, এই চাওঁ, এই হে, তই কি কৰি আছিলি? মই মানে এই তই কি কৰি আছিলি, কি জোপা জুপি কৰি আছিলি ক, হা? তোৰ ঠিক নাই, তোৰ চৰিত্ৰ ঠিক নহয়, তই কি কৰি আছিলি ক? দাদা, এই কটনত পঢ়ি থকা ল'ৰাটোক আপুনি চৰিত্ৰ ধৰি কথা নক'বচোন, বিয়া আলহী বোৱাৰ আগত মোৰ ইম্প্ৰেশ্যনটো বেয়া নকৰিব। হ'ব, তই ইয়াত ৰাতিপুৱা ৰাতিপুৱা কি জোপা জুপি কৰি আছিলি সেইটো ক। এই খিৰিকীবোৰ কেলে ৰং কৰিব নালাগিব জানো, তাকে হিচাপ এটা কৰি আছো, মই অকলে পাৰিম, ছয় সাত দিনত হৈ যাব। ছয় সাত দিন আৰু এতিয়া ৰং কৰি থাকিবলৈ সময় নাই, বিয়া দুই তিনিদিনতে পাতিবই লাগে, উপায় নাই বুজিছ, ওপৰৰ পৰা তামাম প্ৰেছাৰ দিছে, তাৰমানে দেউতাকে বোলে খুব জোৰ কৰিছে, সোনকালে পাতি দিব লাগে। সোনকালে পাতিব লাগে মানে, ঐ এবাৰো একো খেলিমেলি নহয়তো। এই খেলিমেলি হোৱা নাই, এই তাইৰ দেউতাকৰ অলপ অসুখ, সেইকাৰণে খৰধৰ কৰিব লাগে, এতিয়া ৰ'বলৈ সময় নাই আৰু। তয়ো কিন্তু মোৰ লগত একদম চাকৰ মানে চাহ,
চাহটোৰ দৰে থাকিব লাগিব। ওকে, ধৰ মই ইয়াত আছো চাহ এইখিনিতে, চাহটো এইখিনিতে, অঁ এইখিনিতে যেন পৰি আছে এনেকুৱাকে থাকিব লাগিব। তই লৰ চৰ কৰিব নোৱাৰ। ওদা এটা ৰিকুৱেষ্ট, এই পাঞ্জাবী চাৰ্ট মানে দৰাৰ সাজটো এইবাৰ কিন্তু আপুনি আগতীয়াকৈ ৰেডি কৰি থ'ব। যোৱাবাৰ সেইটো ফিটিং কৰিবলৈ গৈ মোক কিন্তু ফটাই দিছিলে। যোৱাবাৰ তোক ফটাই দিয়া চোলাটো আছেই নহয়, এইবাৰ দিগদাৰ নাই আৰু। অ' মুনা, মই দৰাৰ লগত যাম কিন্তু দেই, চাব লাগিব, বহুত দূৰটো, কোনোবাই যদি নিজৰ গাড়ী চাড়ী লৈ যায় সেইটো বেলেগ কথা। চে, অ' দৰাৰ লগত যাবলৈ মোৰ তেনেকুৱা ড্ৰেছো নাই নহয়, সন্মানৰো কথা আছে। অঁ এতিয়া মই মোৰ বিয়াৰ কথা বাদ দি তোৰ ড্ৰেছৰ লগত লাগি থাকিম আৰু। বিয়া খৰ কৰিব লাগে, সোনকালে পাতিব লাগে, কিমান যে কি কাম আছে নহয়। মই আছো নহয়, একদম চাহ দৰে থাকিম, ব'লক ভিতৰলৈ গৈ চাহ একাপ খাই লওঁ। এফলা এফলা, তই বাতৰুৱা মানুহটোৰ আৰু ভিতৰত কি কাম, তই বাহিৰতে যি কৰ কৰিবি আৰু। আকৌ বোলে চাহ দৰে থাকিব লাগে, বাহিৰতহে চাহ ওলাই ৰ'দৰ পোহৰত, বাহিৰত থাকিলে হ'ব, ভিতৰত মোক চাহৰ প্ৰয়োজন নাই দে। আচ্ছা শুন, মই মাত দিলেই যাতে তোক পাওঁ, তেনেকে থাকিবি, ক'তো দূৰলৈ গুচি নাযাবি। এনেকৈনো বিয়া পাতেনে, বৰ ফটুৱা আৰু দেই, না এইবাৰো পইচা পাতি মাৰিব নোৱাৰিম যেন পাইছোঁ। একো নহ'লেও এই আলহী ছোৱালীজনীৰ লগতে দুই এষাৰ কথা পাতিব পৰা হ'লে, না সেইটোৰো আশা নাই, একদম বেয়া দিন চলিছে মোৰ। অঁ তই কৈ থবি আকৌ কাক, মানে সিও দৰাটোৰ নিচিনাকৈ ওলাই যাব লাগিব ন, তই গম পাইছ নাই, সেইকাৰণে তাক আগতীয়াকৈ কৈ থ'ব লাগিব। নাই নাই, বেয়া পোৱা নাই, খালি মনত দুখ এটাহে লৈ যাবলৈ লৈছোঁ, মাইকী মানুহে যে মাইকী মানুহৰে দুখ নুবুজিলে। ভাড়াঘৰ আগবঢ়াইছে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, ইণ্ডিগো পেইণ্টছ, ডট প্রুফ এণ্ড ৱাটাৰ প্রুফ, হকিন্স, নেচলে মাইলো, গ্ৰো উইথ স্পোর্টস, রূপা ফ্রন্টলাইন, ইয়ে আরাম কা মামলা হে, আপ পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত, 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, ডাইনাশো, এইচএনএস গোল্ড, লিয়া আগরবত্তি, ইউনিবিক কুকিজ, ইন্ডিকা কেশ কালা, সিটি 100 সেলফ স্টার, উইঙ্কিস দ্য কেক স্পেশালিস্ট, টিভিএস জুপিটার, সাইকেল আগরবত্তি, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিট। সেই মানুহটো নহয়, ইমানকে কলো বোলো ফোনটো হাততে ৰাখিব, নাই নহয় ফোনটো ৰিং হৈ আছে, ধৰিবলৈ দেখা নাই। এলেং মৰাৰ মিতিৰৰ ঘৰত আছেতো, তাত চাগে পুৰণা স্মৃতি বিচাৰি একদম ঘূৰি ফুৰিছে, ক'ব নোৱাৰা হৈ আছে একেবাৰে। কৈছো নহয় নাই, এই ল'ৰাটো মানে অকণো ছিৰিয়াছ নহয়, কৈছো নহয় কি কৰা যায় এতিয়া, কি হ'ল তই মানে কেনেকুৱা ল'ৰা বাৰু কচোন, ইমানবোৰ যে কাম পৰি আছে, তই অকণ ছিৰিয়াছ নহ'লে। ৰবাচোন, তুমি যে কৈ আছা কাম পৰি আছে পৰি আছে, ঘৰটো চবতে ঘূৰি ফুৰিছো, ক'তো কাম পৰি থকা নাই। মূৰ্খ, তই ক'ত কাম দেখিবি হা, মোৰ মাত্ৰ এতিয়া এটাই চিন্তা, বাপেৰ বা এলেং মৰা গৈ পালেগৈ নে নাই, তেওঁলোকে যদি হঠাতে কৈ দিয়ে কাইলৈকে কৰি পেলাওক বুলি, এবাৰ ভাবি চাইছ ন কিমান ডাঙৰ কথা হ'ব। অহ, আমাৰতো চব কাম হৈ আছে ন, গাড়ী ঠিক কৰিম, ছোৱালী লৈ আহিম বাছ। তেনেকেই যদি ছোৱালীজনী আনিব পাৰিলোহেঁতেন, মই ইমানবিলাক চিন্তা নকৰিলোহেঁতেন দেখোন। অহ হেৰি নহয় ৰবাচোন, এই যে জুয়ে কুৰা জ্বলাই লৈ দৰা কইনা বহি থাকে যে, সেইটো কেলেনো জুই ফুৱাই, আকৌ ঠাণ্ডা লাগে যে ৰাতি, ক'ৰবাৰ হোমৰ জুই বুলি কয় সেয়া। এই তাৰ ওচৰত যে বহি যে এজনে এই কিবা অমুকত এটকা দিয়া, অমুকত এঘাৰ টকা দিয়া, অমুকত এশ এক টকা দিয়া, এই জলত দিয়া থলত দিয়া কৰি থাকে, মানে ব্ৰাহ্মণজন যে। অ ব্ৰাহ্মণজন, কি হ'ল ব্ৰাহ্মণৰ, না আমাক নালাগিব নেকি তেওঁ? অ লাগিব, তেওঁলোকে যদি কয় বোলে ইয়াত আহি বিয়া দিম, তেতিয়াহ'লে আমি ঠিক কৰিব লাগিব, আৰু তেখেতসকলে যদি কয় বোলে মই গাঁৱতে পাতিম, তেতিয়া তেখেতসকলে নিজে ঠিক কৰিব। অ ঠিক আছে ঠিক আছে, আৰু হেৰি দৰা ধৰা সেইটো লাগিব নহয়, সেইটো কিবা চিন্তা কৰিছে নাই? উফ ৰাম, সেইটো কিবা আমি চিন্তা কৰিম নেকি কচোন হা, তোৰ লগৰ ল'ৰা কোনোবা এটা কৈ থ, আকৌ আজিয়ে কৈ থ, সিও ৰেডি হ'ব লাগিব নহয়। মোৰ লগৰ ল'ৰা? অঁ তই কৈ থবি আকৌ কাক, মানে সিও দৰাটোৰ নিচিনাকৈ ওলাই যাব লাগিব ন, তই গম পাইছ নাই, সেইকাৰণে তাক আগতীয়াকৈ কৈ থ'ব লাগিব। অঁ এই উঠিলে নাই অ' কোন অৰ্চনা, মানে কৈছো নহয় মাকে সহায় কৰিবলৈ পঠিয়ালে কামত, তাই ওলটাই মোৰ কাম বঢ়াইছেহে বুজিছনে, আকৌ এইফালে কাপোৰ এযোৰো লাগে তেখেতক, মানে কৈছো নহয় সমস্যা এইবিলাক। আৰু এইফালে বাপেৰো ফোনটো লগা নাই নহয়,
নকবি আৰু মোৰতো মানে গৰম হৈ আছে কৈছো নহয় সঁচাই দেই বিয়াখন বুলি বহুত টেনচন হৈছে এই লগতে অলপ কথা পাতিব পৰা হ'লে অঁ ফোন এটা কৰোঁ সুধো বিয়াখন যে কাষ চাপিছে তোমাৰ অনুভৱটো কেনেকুৱা লাজ লাগি গৈছে ভাই হেৰা কিবা থাকি গ'ল নেকি ভালকৈ চালানে চালো আহোঁতেনো কিটো লৈ আহিছিলোঁ হ'ব দিয়া থাকি গ'লেও দিগদাৰ নাই পিছৰ বাৰত ঘূৰি আহি লৈ যামি খালি গাঁৱৰ ঘৰত তোমাৰ অকলে দিগদাৰ হয় বুলিয়ে চিন্তা লাগিছে গাঁৱৰ ঘৰত মই ভয় নকৰোঁ তাতচোন আপোন মানুহবোৰ আছেই ই হঠালকো পৰীক্ষা শেষ হ'লে লৈ আহিম আপুনি ইয়াত খোৱা বোৱাবোৰ ভালকৈ কৰিব এ মোৰ কাৰণে চিন্তা কৰিব নালাগে দিয়া যাওঁ ব'লা মালিকটো নাইয়েই মালিকনিকে মাত এষাৰ দি যাওঁ ব'লা ব'লক আপোনালোক যাবলৈ ওলালে নেকি নহয় মানে মানে থকা হ'লে ভাল আছিলে মানে আমাৰ ইয়াতে বিয়া এখন ওলাইছে মানে আমাৰ মুনৰ বিয়া তাকে মানে অকণমান সময়তকৈ অকণমান আগবঢ়াব লগা হ'ল তাকে দুদিনমান থাকি বিয়াখন খাই যোৱা হ'লে ভাল পালোহেঁতেন থাকিব পৰা হ'লে ভাল লাগিলহেঁতেন এওঁ গাঁৱত থৈ আহি মই চিধাই কামত ধৰিবই লাগিব বেয়া নাপাব গাঁৱৰ ঘৰখনলৈ বৰকৈ মনত পৰি আছে থাকিব পৰা পৰিৱেশ এটাওতো আপোনাক দিব পাৰিব লাগিব সকলোৰে পৰা আপুনি অপমানহে পালে বেয়া নাপাব মই ভাড়াঘৰৰ মালিক হৈও একো কৰিব নোৱাৰি নাই নাই বেয়া পোৱা নাই খালি মনত দুখ এটাহে লৈ যাবলৈ লৈছোঁ মাইকী মানুহে যে মাইকী মানুহৰে দুখ নুবুজিলে পৰা হ'লে নাথক কথা এষাৰ শুনাই থৈ যাব পৰা হ'লে ভাল লাগিলহেঁতেন নালাগে দিয়ক মতা মাইকী চবেকেই বুজি পাইছোঁ আপুনি কিমান খং আৰু ক্ষোভত এই কথাখিনি কৈছে ভগৱান যদি আছে এদিন নহয় এদিন সিহঁতি শাস্তি পাবই এৰা সকলো ভগৱানৰ ওপৰতে এৰি দিছোঁ যাওঁ দিয়ক আহিছোঁ থাকিব আপোনাৰ এখেতকো ক'ব বহুত সহায় কৰিলে এদিনটো আহিমেই বিয়া খাব নোৱাৰিলেও নকইনাকে চাই যাম অঁ আহিব কিয় নাহিব বাৰু ঠিক আছে যাওঁ অঁ আহক আহিছোঁ ভাল চে মানুহগৰাকীয়ে মনটোতে বৰ বেয়া পাই গ'ল আমাৰ ভাড়াঘৰখনকে অমংগলীয়া বুলি নাভাবিলে হয় আৰু কলিতা পুলিচ দেখো কত যায় মই ভাৰত নৃত্যম কৰিব যাও পৰিয়ালটো মানে আপোনালোকৰ ভাড়াঘৰত থকা পৰিয়ালটোৰ কথা কৈছো এই থানাত বাৰু কিবা কেছ চেছ দিছে নেকি তুমি কমৰ বদন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ জয় জয় হায় ৰাম হায়
বিস্ক ফার্ম ভাড়াঘৰ আগবঢ়ালে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ ইণ্ডিগো পেইণ্টছ ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ হকিন্স নেচলে মাইলো গ্ৰো উইথ স্পৰ্টছ ৰূপা ফ্ৰণ্ট লাইন ইয়াৰ আৰাম কা মামলা হে অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ ডাইনাশো এইচ এন এছ গোল্ড লিয়া আগরবত্তি ইউনিবিক কুকিজ ইন্ডিকা কেশ কালা সিটি 100 সেলফ স্টার উইঙ্কিজ দ্য কেক স্পেশালিস্ট টিভিএস সুপিটার সাইকেল আগরবত্তি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত।